গণকবি অশোক দাস ডাঙৰীয়া আমাৰ মাজৰ পৰা গ'লগৈ। তেখেতলৈ শ্ৰদ্ধা যাচি তেখেতৰ এটা কবিতা আগবঢ়াইছোঁ। কবিতাৰ শিৰোনাম মই আজীৱন পথাৰৰ প্ৰেমিক। পথাৰখন বানে ধুৱে বৰ্জয় ফালে, দগ্ধ কৰে ৰ'দে তথাপি পথাৰ। ওপৰে তলে পিৰি থকা ভৰুণ পথাৰখন ৰূপ ৰস সোৱাগ ম্লান হয় কেতিয়াবা। ভৰুণ পথাৰখনৰ হকদাৰ নহৈও উৰেতো জীৱন মই পথাৰৰ প্ৰেমিক। তৰাং পথাৰখন জীৱ দিওঁ মোৰ ঘামৰ বৰষুণত, বানক শুহি নীলকণ্ঠ হওঁ। ওচন পথাৰখনত মই লেচেৰি বুটলোঁ, অ'ত ত'ত সোণালী চেই। বক্ষত ওফন্দি উঠে মৌহৰা কণ এহাত এমুঠন। ঋতুৱে ঋতুৱে তুমি বসন্তৰ যি, যৌৱন চপলা উজান মুঠ নাজাপিবা অনাধিকাৰ দুজখ। সহ্যতাৰ প্ৰতি অশ্ৰদ্ধাৰেই মই অতিক্ৰম কৰিছোঁ তিনি কুৰি দহোটা বহাগ। মই ভ্ৰমণ কৰিছোঁ তোমাৰ প্ৰেমৰ ৰুদ্ৰ পৰশত, দুখ অসুখৰ অশ্ৰু বিগলিত সমগ্ৰ উপদ্বীপ। বঞ্চনাৰ ব দিবলৈ তুমি মোক প্ৰক্ষেপ নকৰিবা, মই কুৰি আঙুলিত খোপনি লৈ তোমাৰ দুবৰি বনৰ বাগিচাত মেলিব খোজোঁ মোৰ যৌৱনৰ খহিয়তি। হে বিপুলায়তনা পথাৰ, তোমাৰ পয়োত ওঠ দি মোক কৰি ৰাখা প্ৰেমৰ চিৰন্তন কৃষক।